नमस्कार स्टुडिओत मैं परिमिता और यह मुहूर्त लिश एक विशेष खबर सांसद बदरुद्दीन आजमल सन्मुखते उचुपी उठिल एगी शिक्षयित्री एक शिक्षयित्रीगी आसलते एक उदाहरण हे भेन्सार स्कूल शिक्षक शिक्षयित्री एतिया की अवस्था आपुनी एगी शिक्षयित्री कान्दुन शुनिले बुझी उठिब क्य महिला गराकी कान्दिसे हेया आमि कम निजर आर्थिक दुरवस्थार कथा सुवरी आजमलर सन्मुखत एनेदरे उचुपी उठिल भेन्सार स्कूलर एगराकी शिक्षयित्री দীর্ঘদিনে সরকারি বঞ্চনার বলি এই সকল ভেন্সার স্কুলর শিক্ষক শিক্ষয়িত্রী এই শিক্ষক শিক্ষয়িত্রীসকলে আজিলৈকে নাপালে সরকারী সাহায্য যার বাবে এতিয়া দিনক দিনে অবস্থা বেয়ার দিখলৈ গতি কৰিছে শিক্ষক শিক্ষয়িত্রীসকলৰ কিন্তু এই শিক্ষক শিক্ষয়িত্রীসকলৰ কাষত থিয় দিছে সাংসদ বদৰুদ্দিন আজমল ভেন্সার স্কুলৰ শিক্ষক শিক্ষয়িত্রীসকলৰ লগত মত বিনিময় কৰি আজমলে গ্ৰহণ কৰিলে বৃহৎ পদক্ষেপ আজমল পৰিয়ালৰ স্বেচ্ছাসেৱী সংস্থা আজমল ফাউণ্ডেশ্যনৰ যোগেদি ভেন্সার শিক্ষক শিক্ষয়িত্রীসকলৰ সহায়ৰ বাবে আগবাঢ়ি আহিছে অহা বছৰৰ পৰা অবসৰৰ দিনাই ভেন্সার স্কুলৰ শিক্ষক শিক্ষয়িত্রীসকলে লাভ কৰিব ৫০,০০০ টকা জাই ডিস্ট্রিক্টৰ বিভিন্ন ভেন্সার টিকৰকলৰ মান্থলি ৭৫০ ৰুপিছ পাৰ মান্থ ইহকলক দিয়ে এজে ৰেমুনেশ্যন এইটো গিফ্ট হিচাপে আছে আর আজমল ফাউন্ডেশনের যেমন ভেঞ্চার স্কুলের টিচার আছে সবক এইটু বিতরণ করে এইটার একটা দিন আজি আসিল এইটার কারণ মই ইয়াত আসিল সকলে মোক রিকুয়েস্ট করলে বলে আপনি এই প্রোগ্রামত থাকলে আমার ভাল হয় এইটার কারণে আর এই প্রোগ্রামটো মই ক্লিয়ার করে দিল মই আগেও ক্লিয়ার করেছো যে এইটু ইলেকশনের লগত কোনো এইটু যোগ নাই এনে ইলেকশন থাকক না থাকক আরম্ভ হয়ে যা চারি বছর পরে এই প্রজেক্টটা চালাই আছে আর এতিয়াও চালু আছে মহাদিনতে ইনশাল্লাহ চালু হুঙ্কারৰ কথা মই কোৱা নাই মই কৈছো হুঙ্কাৰি মা বাপে বাচ্চাই দুধ মাই নিদিয়ে যেতিয়ালৈকে বাচ্চাই চিহৰিব নোৱাৰে ইমান ডাঙৰ এটা ঘটনা হৈ গল চৰকাৰে মাদ্ৰাছাবিলাক বন্ধ কৰি দিব এনাউন্স কৰি দিলে ডিক্লেয়াৰ কৰি দিলে কোনো এজন মানুহে প্ৰতিবাদ কৰা নাই এইটো দুখৰ কথা লাখ লাখ ভেঞ্চাৰ স্কুলৰ টিচাৰসকল আছে আমাৰ চৰকাৰী মাদ্ৰাছাৰ টিচাৰসকল আছে সেইসকলে কোনো না কোনো এটা প্ৰতিবাদ প্ৰতিবাদী যিকোনো এটা কাৰ্যসূচী ল'ব লাগিছে চৰকাৰে বুজিব লাগে যে আমি এইটোক বহুত বেয়া পাইছো আমি শংকিত আছো আমাৰ খং আছে এইটোৰ কাৰণে তাৰপিছত আমাৰ লিগেল চাইডে জমিয়তে আমি এইটো লৈ সুপ্ৰিম কোৰ্টত যোৱাৰ কথা আমি কৈছো আমি যাম আমি এইটো লড়াই কৰি যাম আজমলৰ এই ঘোষণাত উৎফুল্লিত হৈ পৰিছে শিক্ষক শিক্ষয়িত্ৰীসকল বিভিন্ন জিলাত গৈ তেখেতে এই যে লকডাউনৰ সময়ত যি তেওঁ মহা অভিভাৱতা এই দেখিছে শুনিছে আৰু আমাৰ এই দুপৰীয়া শিক্ষকসকলক তেখেতসকলে আজি পাঁচ বছৰৰ পৰা যি এটা মাননি দি আছে এই মাননিত আমি কিমান টকা পাইছো এটা আপোনালোকে কাৰণ আমাৰ মেনেজাৰ ছাৰে ক'লে যে তেখেতৰ আমাৰ যি শিক্ষাৰ যি আপোনাৰ হেৰি আছিল ইয়াৰ পিছৰ পৰা তেওঁলোকে আজি পাঁচ বছৰৰ পৰা যি মাননি দিলে এই মাননিৰ পিছত আমাৰ যি উৎসাহ নিশ্চয় উৎসাহ জমা পাইছে